কাহিনীৰ শিৰোনাম শেষ আশা। এইটো এইখন দেশৰে এখন গাঁৱৰ কাহিনী য'ত আগতে পাৰ্থ নামৰ ল'ৰা এজনে বাস কৰিছিল। সৰুৰে পৰা পঢ়া শুনাত অতি মেধা পাৰ্থ আছিল মাক দেউতাকৰ শেষ আশা। এইবাবেই শেষ আশা বুলি কোৱা হৈছে যে তাৰ ককায়েক প্ৰণৱ দুবছৰৰ আগতেই এই সংসাৰৰ পৰা আঁতৰি গৈছিল। সামান্য খেতি আৰু দিন হাজিৰা কৰি পেটে ভাতে খাই থকা ৰামধনৰ আছিল দুটা যোগ্য পুত্ৰ সন্তান, প্ৰণৱ আৰু পাৰ্থ। দুয়োটাই পঢ়া শুনাত অতি মেধা আছিল। ডাঙৰ পুত্ৰ প্ৰণৱেও নিজৰ যোগ্যতাৰ বলত ইঞ্জিনিয়াৰিং পঢ়িবলৈ চিট পাইছিল। পুত্ৰৰ ভৱিষ্যতৰ সপোনবোৰ পূৰ কৰিবলৈকে দেউতাক ৰামধনে ধাৰ ঋণ কৰি হ'লেও তাক ইঞ্জিনিয়াৰিং পঢ়াইছিল। কিন্তু গাঁৱৰ পৰা মহানগৰৰ উচ্চ শিক্ষানুষ্ঠানত পঢ়িবলৈ যোৱা প্ৰণৱে হয়তো একাংশ আভিজাত্য দুষ্ট সংগত পৰি নিজকে বিলীন কৰি দিছিল। মাজৰাতি সতীৰ্থৰ সৈতে চুৰকৈ হোষ্টেলৰ পৰা ওলাই গৈ ভয়াৱহ দুৰ্ঘটনাত পতিত হৈ থিতাতে প্ৰাণ হেৰুৱাইছিল। নিমিষতে শেষ হৈ গৈছিল এটা সুন্দৰ ভৱিষ্যত, এখন আশাৰ ঘৰ। এই দুৰ্ঘটনাই দেউতাক ৰামধনক বহুত দুৰ্বল কৰি পেলাইছিল যদিও ঋণসমূহ পৰিশোধ কৰিবলৈকে তেওঁ গোটেই জীৱনটো মজুৰি কৰিবলগীয়া হৈছিল। সৰু পুত্ৰ পাৰ্থও সকলোতে প্ৰথম হৈয়ে উত্তীৰ্ণ হৈছিল। কঠোৰ পৰিশ্ৰমৰ ফলত দেউতাকৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটিছিল যদিও সৰু পুত্ৰ পাৰ্থক এই কথা উপলব্ধি কৰিবলৈ তেওঁ কেতিয়াও দিয়া নাছিল। ডাঙৰ পুত্ৰ ঢুকুৱাৰ পাছত পাৰ্থৰ পঢ়া শুনাত ইমান আগ্ৰহ আৰু স্মাৰ্টনেছ দেখি মাক দেউতাকে তাৰ বাবে সকলো কৰিবলৈ থিৰ কৰিলে যাতে ভৱিষ্যতে সি এজন ভাল মানুহ হয়। পাৰ্থৰ কলেজীয়া পঢ়া শেষ হোৱাৰ লগে লগে সি অস্থায়ীভাৱে সৰু কাম এটা কৰিবলৈ ধৰিলে যাতে তাৰ পঢ়া শুনাৰ খৰচখিনি অলপ উলিয়াব পাৰে আৰু একে সময়তে UPSC পৰীক্ষাৰো প্ৰস্তুতি চলাই থাকিব পাৰে। সি এক মিনিট সময়ো অবাবত নষ্ট কৰা নাছিল। পাৰ্থৰ দেউতাকে ভালদৰেই জানিছিল যে তেওঁৰ পুত্ৰই UPSC পৰীক্ষাত উত্তীৰ্ণ হৈ এজন সুদক্ষ প্ৰশাসনিক বিষয়া হ'ব বিচাৰে। সেয়ে দেউতাক ৰামধনে ঘৰৰ অৱস্থা বৰ বেয়া হ'লেও পাৰ্থক কেতিয়াও এনে অস্থায়ী কাম কৰি উপাৰ্জন কৰা বা খৰচ উলিওৱাটো বিচৰা নাছিল। পাৰ্থই একেৰাহে দুবছৰ UPSC পাছ কৰিব নোৱাৰিলে। তাৰপিছত দেউতাকে বহুত ভাবি তাৰ অস্থায়ী চাকৰিটো এৰুৱাই দিলে। নিজে ঘৰ মাটি বন্ধকত ৰাখি তাক IAS কোচিঙত যোগদান কৰিবলৈ দিলে আৰু কেৱল পঢ়িবলৈ ক'লে। তাক দেউতাকে সদায় কৈছিল, বোপাই খেতি আৰু ঘৰ আকৌ আহিব, কিন্তু সময় পাৰ হৈ গৈ থাকিলে সি প্ৰশাসনিক বিষয়া হ'ব নোৱাৰিব। এনেদৰে গোটেই বছৰটো ভালদৰে পঢ়াৰ অন্তত পাৰ্থৰ পৰীক্ষাৰ ৰিজাল্ট আহিল য'ত সি ভাল নম্বৰ লৈ সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল। এই খবৰে যেন দেউতাক ৰামধনক বৰ সুখী কৰিছিল। তেওঁ ভাবিছিল তেওঁতকৈ ভাগ্যৱান পিতৃ আৰু কোনো নাই। তেওঁৰ মনটো এনে লাগিছিল যেন পুথেক পাৰ্থৰ সপোন পূৰ হ'বলৈ ওলাইছে, কিন্তু ভগৱানে এতিয়াও ফলটো ৰাখি থৈছে। কালি পাৰ্থৰ মৌখিক সাক্ষাৎকাৰ আছিল, কিন্তু ৰাতিপুৱাৰ পৰা দেউতাক বৰ অসুস্থ। পাৰ্থৰ দেউতাকে বাৰে বাৰে মাকক তেওঁৰ এই অসুখৰ কথা নক'বলৈ কৈ আছিল, কিন্তু বিধিৰ বিধান সেইদিনা নিশাই তেওঁৰ মৃত্যু হয়। সঁচাকৈয়ে ঈশ্বৰৰ কি যে মায়া! সেইগৰাকীয়ে মা যি দেউতাকৰ আজ্ঞাবাহী এগৰাকী পত্নী, যাৰ কোলাত স্বামীৰ মৃত্যু হ'ল আৰু যিয়ে নিজৰ যন্ত্ৰণা পাহৰি তেওঁ পুত্ৰৰ জীৱনৰ কথা ভাবি আছিল। মাকে ওচৰ চুবুৰীয়াকো উপলব্ধি কৰিবলৈ নিদিলে যে তেওঁৰ স্বামী আৰু নাই। গোটেই ৰাতি কান্দোনৰ কোনো শব্দ নহ'ল। ৰাতিপুৱা পাৰ্থই সাক্ষাৎকাৰৰ বাবে যাবলৈ লওঁতে মাক আৰু দেউতাকৰ আশীৰ্বাদ বিচাৰি মাকক ফোন কৰিলে। মাকে সম্পূৰ্ণ সাহস কৰি নিজৰ সত্য লুকুৱাই পুত্ৰক হৃদয় উজাৰি আশীৰ্বাদ দিলে। পাৰ্থই যেতিয়া দেউতাকৰ লগত কথা পাতিবলৈ বিচাৰিলে তেতিয়া মাকে ক'লে, শুন, দেউতাই তোমাৰ লগত এতিয়া কথা নাপাতে, তেওঁ প্ৰশাসনিক বিষয়া পাৰ্থৰ লগতহে কথা পাতিব। কথাখিনি কৈয়ে মাকে ফোনটো কাটি দিলে। চূড়ান্ত তালিকাত
পাৰ্থৰ নাম প্ৰশাসনিক বিষয়া হিচাপে জিলিকি উঠিল, সুখ্যাতিৰে নিৰ্বাচিত হ'ল। সাক্ষাৎকাৰৰ সময়তেই পাৰ্থক কোৱা হৈছিল যে তেওঁৰ দেউতাকৰ স্বাস্থ্য বহুত বেয়া, তেওঁ যাতে সোনকালে ঘৰলৈ যায়। দেউতাকৰ অৱস্থাৰ কথা বুজিবলৈ পাৰ্থৰ এক মুহূৰ্তৰো সময় নালাগিল। ঘৰ পোৱাৰ পিছত দেউতাকৰ ভৰিত পৰি সি জোৰেৰে কান্দিবলৈ ধৰিলে আৰু ক'লে, চোৱা দেউতা, উঠি লৈ এবাৰ চোৱা, মই প্ৰশাসনিক বিষয়া হৈ আহিছোঁ আজি তোমাৰ ওচৰলৈ, এবাৰ মাতা মোক। সঁচাই ভগৱানৰ কি বিচিত্ৰ লীলা! বছৰ বছৰ ধৰি অপেক্ষা কৰি থকা সেই সুখ আজি দেউতাক ৰামধনে পালে, কিন্তু আজি তেওঁ এই পৃথিৱীত নাছিল। হয়তো নিষ্ঠুৰ ভগৱানে দেউতাকৰ জীৱনত সুখ কি লিখিবলৈ পাহৰি গৈছিল। গোটেই জীৱনটো ঋণ পৰিশোধৰ বাবে শ্ৰমিক হিচাপে কাম কৰি থাকিল আৰু তাৰপিছত সৰু পুত্ৰৰ সপোন পূৰাবলৈ পুনৰ ঘৰ মাটি সকলো বন্ধকত ৰাখিবলগীয়া হ'ল। ঋণ লৈয়েই তেওঁ এই জীৱনলৈ আহিল আৰু ঋণ লৈয়েই এই সংসাৰৰ পৰা গুচি গ'ল। সেইজনে হ'ল এজন সুযোগ্য পিতৃ মজদুৰ ৰামধন। পাৰ্থৰ দেউতাকে হয়তো জীৱনত একো অৰ্জন কৰা নাই, কিন্তু পুত্ৰক তেওঁৰ লগত বহি সন্তানক খুৱাব পৰাকৈ সক্ষম কৰি তুলিছিল। সেই নিশা পাৰ্থৰ মাকে যি কৰিলে সেই কাম কৰিবলৈ সাহস খুব কম নাৰীৰহে হয়তো থাকিব। পাৰ্থ জিলা উপায়ুক্ত হৈ ঘৰলৈ আহোঁতে মাকে তাক ক'লে, শুন, তুমি আজি ইমান ডাঙৰ মানুহ হৈছা, দেউতাৰ দৰে হাজাৰ হাজাৰ দুখীয়া মানুহৰ হৈ সদায় ভাল কাম কৰি যাবা। দেউতা মৰি গ'লেও হাজাৰজন দেউতাক তুমি বচাই ৰাখিবা সদায়। প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল, বাস্তৱ জীৱনৰ আধাৰত স্বৰচিত গল্পৰ কাহিনীটো আপোনালোকৰ কেনে লাগিল আপোনালোকে মতামত আগবঢ়াব। এইখিনিতে আপোনালোকলৈ অনুৰোধ, যিসকলে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব। সকলোকে ধন্যবাদ জনালোঁ।